राति राति आबेली गधूली हेमेका दुबोरी सुतालोर पसिमरे पदूली नईरे उभतनी सिनाकी ओ सिनाकी कोलाह खरगी खरगी एति मिथा हाही आखिर सुताल हो बने जुनाकी सिंगी मुहारी निजरे पृथ्वी लाजरे उड़ानी नाम अबतरिया অর্ণতি ইমান দিন ধৈর্য ধরিলা যেতিয়া আর কেদিনমান ধরা কেতিয়াবা কিছুমান কাম হবলগীয়া থাকিলেও শেষ মুহূর্তত নহয়গৈ তোমার ক্ষেত্রতো সাগে ঠিক তেনেকুৱাই হল ফোনটো অফ করে দেউতা কলে গল তেনেকুৱা কাম তো দেউতা কোনোদিন নকৰে যিজন মানুহে ৰাতিপুৱাই মোক কোর্টলৈ যাম বুলি নিজে কৈ গৈছে সেই মানুষজন কোর্টলৈ কিয় নোযোৱাকৈ থাকিব রিমলি রিমলি তোর হয়েছে কিয় ভাত খাবলৈ ইমানবার মাতিছো তোর কোনো খবরেই নাই পেটত ভোক নাই নেকি তোর মইচোন আরম্ভণিৰে পৰা তামাম বেটিং কৰিছো যিয়ে নপঢ়া খুব মন দি পঢ়িবা ইঞ্জিনিয়ারিংৰ এক্সাম দি পাছ কৰিব লাগিব মোৰ ছোৱালীয়ে প্ৰমিছ কৰিছো দেউতা মই যেতিয়া ডাঙৰ হ'ম তেতিয়া এজন ডাঙৰ অফিচাৰ হ'ম আৰু তোমাৰ সপোন পূৰা কৰিম ভাবিছিলো আজি মই ন্যায় পাম মোৰ হেৰুৱা চাকৰিটো মই পুনৰ ঘূৰাই পাম দেউতাৰ সেই সপোনটো বহু সময়ৰ বাবে স্তব্ধ হৈ পৰিছিল ভাবিছিলো পুনৰ সেই সময়বোৰে গতি কৰিব পুনৰ মই অফিচলৈ যাব পাৰিম কিন্তু আকৌ চাৰিমাহ এই চাৰিমাহৰ পিছত বা আকৌ কি হয় এই চাকৰিটো মোৰ সেই চকীখন মই যে পুনৰ ঘূৰাই পাম মই নাভাবো মোৰ হাতৰ পৰা যি গ'ল সেয়া গ'লেই আৰু অৰু বৰঠাকুৰৰ ফোনটো এতিয়াও ছুইচ অফে হৈ আছে আৰু চিন্ময়কো ফোন কৰিছোঁ চিন্ময়ো ফোন ৰিচিভ কৰা নাই এতিয়াও আশা কৰি আছে বৰঠাকুৰক আদি তেওঁ আমাক সহায় কৰিবলৈ কেতিয়াও নাহে এতিয়া মনৰ পৰা এইবোৰ আশা বাদ দিয়ক বাদটো ময়ো কেতিয়াবাই দিলোঁ কিন্তু
হঠাৎ কিয় তেওঁ মনটো সলনি কৰিলে সেই কথাটোহে মই জানিব বিচাৰি ফুৰিছোঁ। সেইবাবেহে মই তেওঁক ফোন কৰি আছোঁ। তেওঁ আপোনাক কি মুখেৰে উত্তৰ দিব? উত্তৰ থাকিলেহে সেইবাবে ফোনটো অফ কৰি থৈছে। সেইটো বাৰু হয়, কিন্তু এনেকুৱাওতো হ'ব পাৰে যে তেওঁ নিজ ইচ্ছাৰে ফোনটো অফ কৰা নাই, আন কোনোবাই ফোর্সফুলি ফোনটো অফ কৰাইছে। কিন্তু আদি, কোনে এনেকুৱা কাম কৰিব পাৰে? কোনোবাই হয়তো আমি এই যুদ্ধখন জয় হোৱাটো বিচৰা নাই। আপোনাৰ মতে কোন হ'ব পাৰে সেই মানুহজন? হেল্ল', ইমান ফোন কৰি আছো তোক, তই ফোনটো কিয় ৰিচিভ কৰা নাই? ঠিক আছে, মই গৈ আছো। কিন্তু কথাটো কি? কথাটো এইটোৱে যে মই মোৰ দেউতাক বিচাৰি পোৱা নাই। দেউতাৰ প্ৰতিজন বন্ধুৰ লগত কথা পাতিলোঁ, কোনেও দেউতাক লগ পোৱা নাই। ৰাতিপুৱা 8 বজাত দেউতা ঘৰৰ পৰা ওলাইছিল, তহঁতৰ ওচৰলৈ গৈছিল, আৰু এতিয়া 5টা বাজিবৰ হ'ল। ক'ত গ'ল মোৰ দেউতা? মইতো তাকে ভাবি পোৱা নাই, তোৰ দেউতা ক'ত যাব পাৰে? এই প্ৰশ্নটোৰ উত্তৰ কিন্তু তই মোক দিব লাগিব। মানে মই বুজা নাই। সময় যিমানেই পাৰ হৈ গৈ আছে সিমানেই মোৰ ভয় লাগি আহি আছে। যদি মোৰ দেউতা আজিৰ ভিতৰত ঘূৰি আহে তেন্তে মোক ক'বলগীয়া একো নাই। দেউতাক তেতিয়া তহঁতৰ হৈ মই প্ৰশ্ন কৰিম যে তেওঁ তহঁতৰ লগত কিয় এনেকুৱা কৰিলে। কিন্তু যদি আজিৰ ভিতৰত মোৰ দেউতাৰ ঘূৰি নাহে তেন্তে মই তহঁতক প্ৰশ্ন কৰিম, তহঁতে মোৰ দেউতাৰ লগত কিয় এনেকুৱা কৰিলি। আমি তোৰ দেউতাৰ লগত কি কৰিলোঁ? তই এইবোৰ কি আবল তাবল বকি আছ? তোৰ দেউতাৰ নাইকিয়া হোৱা নাইতো, তই মোৰ অৱস্থাটোৰ কথা বুজি নাপাবি। যিবোৰ কথাক তই আবুল তাবুল বুলি ভাবিছ, এয়া মোৰ আবেগ, এয়া মোৰ খং। তহঁতক জীৱন দিবলৈ মোৰ দেউতা ওলাই আহিছিল। কেনেবাকৈ যদি মোৰ দেউতাৰ জীৱন যায়, দায়ী হবি তহঁতে। এতিয়া নেগেটিভ কথাবোৰ মনলৈ নানিবি, তোৰ দেউতাৰ একো হোৱা নাই। তই চাবি, অতি সোনকালে তোৰ দেউতা ঘৰলৈ ঘূৰি আহিব। সেইটোৱে ভগৱানক প্ৰে কৰিবি, ইয়াতে তোৰ মংগল। যদি আজিৰ ভিতৰত মোৰ দেউতা ঘূৰি আহে তেনেহ'লেতো ভালেই, আৰু যদি নাহে মই কিন্তু হাহাকাৰ কৰি দিম, কাকো সুখ থাকিবলৈ নিদিওঁ। বহুত কথা ভাবি নিজকে সলনি কৰি ভাল পথলৈ আনিছিলোঁ, এইবাৰ কিন্তু একো নাভাবোঁ, পুনৰ আগৰ পথলৈ ঘূৰি যাম। এনি হওঁ মোৰ দেউতাক বিচাৰি দে, নহ'লে মোতকৈ বেয়া আৰু কোনো নহ'ব। আজিৰ সমস্যাটো তোৰ দেউতাক লৈ আছিল, সেইবাবেহে মই একো নকৰিলোঁ, কাৰণ মই তাত জড়িত হৈ আছোঁ। আৰু বেছি যদি তই পাগলামি কৰ তেতিয়া কিন্তু ময়ো চুপ হৈ বহি নাথাকিম। চিন্তাধাৰা শক্তি নোহোৱা হ'ল নেকি? তাৰ দেউতাকক আমি কিয় লুকুৱাম? সি সেইবুলি কোৱা নাই। তাৰ মতে তাৰ দেউতাকৰ লগত কিবা অঘটন যদি ঘটিছে তাৰ বাবে আমি জগৰীয়া, কাৰণ বৰঠাকুৰে আমাক লগ কৰিব আহিছিল, তেখেতকতো আমিয়ে মাতিছিলোঁ।
তারমানে হি আপনার ধমকি দিছে। আরে তার কি চিন্তাধারা শক্তি নোহা হল নাকি? তার দেউতাকক আমি কেউ লুকাম? হি হে বলে কোয়া নাই। তার মতে তার দেউতাকর লগত কিবা অঘটন যদি ঘটিছে তার বাবে আমি জগরিয়া, কারণ বরঠাকুরে আমাক লগ করিব আহিছিল। তেখেতক তো আমিয়ে মাতিছিল। হে ভগবান, এইটো আকৌ কি কথা? তার চিন্তাধারা মানসিকতাচোন অননেতকৈ এখুবচৰা। বেয়া মানুহবোৰক বেয়া হবলৈ মাথো এটা চেলুহে লাগে। কিবা কৰি বৰঠাকুৰা ঘৰলৈ ঘূৰি গ'লেই হ'ল আৰু। এতিয়া আকৌ এখন মহাভাৰত ষ্টাৰ্ট কৰাৰ মোৰ কোনো ইচ্ছা নাই। এইবোৰ চব দেখি মোৰ আমনি লাগিছে আৰু। সঁচাই ক'ৰ পৰা যে কি হৈ যায় নহয়। আদি চিন্ময়ে ভবাৰ দৰে যদি সঁচাই বৰঠাকুৰদাৰ লগত কিবা অঘটন ঘটিছে, তেন্তে এই কাম কেৱল দুজন ব্যক্তিয়ে কৰিব পাৰে। প্ৰথমজন হৈছে আমাৰ অভয়, কাৰণ সি গম পাইছিল যে বৰঠাকুৰৰ লগত আমি কিবা এটা প্লেন কৰি আছো। এক্সেক্টলি। আৰু দ্বিতীয়গৰাকী হ'ল অনন্যা, কাৰণ মই ন্যায় পোৱাটো অনন্যাই কেতিয়াও কোনো প্ৰকাৰে বিচৰা নাছিল। কিন্তু আদি অনন্যাচোন জেলত। আৰু অভয়, সি জীয়াই আছেনে নাই তাৰো কোনো খবৰ নাই। এনে অৱস্থাত আন কোন ব্যক্তি হ'ব পাৰে? বঢ়িয়া, গাড়ীখন কি কৰিলি? সেইটোকে কওঁ। আৰু শুন, একদম সাৱধান থাকিবি আৰু তাক খোৱা বোৱাবোৰ ভালকৈ দিবি। আৰু যদি কিবা অসুবিধা হয়ো মোক কিন্তু ফোন নকৰিবি, ঠিক আছে? ছাৰ ইমলি, তইতো দেখিছ সেইখন ঘৰৰ লগত কি কি ঘটি থাকিবলৈ লৈছে। মুঠতে এইখন ঘৰৰ ওপৰত কাৰোবাৰ বেয়া নজৰ পৰিছে। হৈ যোৱাৰ পিছত এতিয়া মোক কৈছা? আগতে মোক এই বিষয়ে কিয় নক'লা? একদম ছৰি, আপোনাক কথাটো কম বুলি ভাবি থাকোঁতেই গ'ল। কোৱা হ'লে হয়তো এই বিপদটো নহ'ল হয়। সব ঠিকে আছে তো? বঢ়িয়া, গাড়ীখন কি কৰিলি? সেইটোকে কৰ। আৰু শুন, একদম সাৱধান থাকিবি আৰু তাক খোৱা বোৱাবোৰ ভালকৈ দিবি। আৰু যদি কিবা অসুবিধা হয়ো মোক কিন্তু ফোন নকৰিবি, ঠিক আছে? ৰাখ। কেতিয়াবা কিছুমান কাম ইচ্ছা নাথাকিলেও কৰিব লগা হয়, কাৰোবাক ইমপ্ৰেছ কৰিবলৈ নাইবা নিজৰ স্বাৰ্থ পূৰণ কৰিবলৈ। হেল্ল', দেউতা, তোমাক কিবা এটা কৈ আছো, তুমি একো নোকোৱা কিয়? তই মোক তোৰ সিদ্ধান্তৰ কথা জনাইছ নে পাৰ্মিশ্যন বিচাৰিছ? এইটো মোৰ সিদ্ধান্ত হোৱা হ'লে মই তোমাক নোকোৱাকৈয়ে গুচি যাব পাৰিলোহেঁতেন। যদি তুমি যাবলৈ দিয়া তেতিয়া যাম, আৰু যদি নিদিয়া তেনেহ'লে মনত বৰ দুখ পাবি, নহয় জানো? আমাৰ স্কুল ফ্ৰেণ্ডছৰ ৰিইউনিয়ন, তাত মোৰ সকলো ফ্ৰেণ্ডছ আহিব। মই ইয়াত থাকিও যদি যাব নোৱাৰোঁ অবভিয়াছলি বেয়াটো লাগিবই ন? তোক দুখ দিয়াৰ অকণো ইচ্ছা নাই। তই এটা কাম কৰিবি, তই গাড়ীখন লৈ যাবি, মই ড্ৰাইভাৰক কৈ থৈ দিম, গাড়ীত যাবি, গাড়ীত আহিবি। কিন্তু খবৰদাৰ, কোনো অচিনাকি মানুহৰ লগত এষাৰো কথা নাপাতিবি। দেউতা, তাত মোৰ চব স্কুল ফ্ৰেণ্ডছে থাকিব, তাত আকৌ অচিনাকি মানুহ ক'ৰ পৰা আহিব? হ'লেও অলপ সাৱধান হোৱাটো ভাল। কিন্তু তুমি মোক কাৰ পৰা আৰু কিয় সাৱধান হ'বলৈ কৈছা সেইটোহে মই বুজি নাপালোঁ। ছাৰ ইমলি, তইতো দেখিছ সেইখন ঘৰৰ লগত কি কি ঘটি থাকিবলৈ লৈছে।
মুঠতে এইখন ঘৰৰ ওপৰত কাৰোবাৰ বেয়া নজৰ পৰিছে। আৰু চাচোন, অৰুন্ধতীৰ আজি হ'বলগীয়া কামটোও নহ'ল। সেইকাৰণে কৈছোঁ যে আমি সাৱধানে থকা ভাল, যাতে আগন্তুক দিনকেইটাত কোনো বিপদে আমাক চুই যাব নোৱাৰে। বুজিলি? হ'ব দিয়া দেউতা, বুজিছোঁ। অঁ বাৰু কচোন, তোৰ এই স্কুলৰ ৰিইউনিয়ন কেতিয়া আছে? আজি। হৈ যোৱাৰ পিছত এতিয়া মোক কৈছা? আগতে মোক এই বিষয়ে কিয় নক'লা? একদম চৰি, আপোনাক কথাটো কম বুলি ভাবি থাকোঁতেই গ'ল। কোৱা হ'লে হয়তো এই বিপদটো নহ'ল হয়। বিপদ? কি বিপদ? তোমালোকে কেছটোত জিকিলাতো? নাই, আদালতে একো নিৰ্ণয় নাই দিয়া। মানে বৰঠাকুৰে তোমালোকক ঠগিলে সেইটোৱেতো? মইতো সেইটোৱে ভাবি আছিলোঁ, কিন্তু চিন্ময় তেখেতৰ সন্ধান পোৱা নাই বাবে মই এতিয়া টেনচনত পৰিছোঁ। এইবোৰ মানুহৰ কাৰণে টেনচন লৈ লাভ নাই, বুজিছা? একো সন্ধানহীন হোৱা নাই, এইবোৰ কেৱল নাটক নাটক কৰিছে সিহঁতে। বৰঠাকুৰৰ নিচিনা মানুহক মই চিনি পাবলৈ বাকী নাই। চাবা, দুদিন পিছত আহি ঘৰ ওলাবহি, আৰু যদি তাৰপিছত তেওঁক প্ৰশ্ন কৰা তেতিয়া হাজাৰখন নাটক কৰিব। খৰালিয়ৰে চেনেহৰ মালা গাঁথে অজান খোজৰ পৰশ, জীৱনৰ আলি বাটত জীৱনে নিয়ম ৰচে, নিয়ম ভাঙে সপোন, চিঙি মুহাৰি নিজৰে পৃথিৱী লাজ।